কিন্তু ধৰি লওক আপোনাক এতিয়া ভাল নেট এটাও লাগে আৰু BSNL আপুনি ইউজ কৰিব বিচাৰে তেনেকুৱা ক্ষেত্ৰত আপুনি BSNL এতিয়াই গম পাই যাব যে কেনেকৈ এই সিম কোম্পানী বিলাকে আমাক ট্ৰিক কৰি থাকে আমাৰ পৰা পইচা কেনেকৈ হুহি আছে জিঅ'ৰ যিকেইটা প্ল্যান আছিল আগত যোৱা দুদিনৰ আগত মই যেটো ভিডিও আপলোড কৰিছিলো সেই ভিডিওটোত আপোনালোকক কৈছিলো যে বৰ্তমান আমাৰ যিমানবিলাক সিম প্ৰভাইডাৰ কোম্পানী আছে এয়াৰটেল জিঅ' ভোডাফোন এই সকলোবিলাকে যেনেকৈ বৰ্তমান ৰিচাৰ্জৰ দামবিলাক বঢ়াই দিলে যাৰ ফলত আমাৰ বহুত প্ৰব্লেম হৈছে বহুতো মানুহে ৰিচাৰ্জ এটা ইমান বেছি দামত কৰিবগে নোৱাৰে আৰু সেই সময়ত আপোনালোকৰ হাতত বেলেগ কি অপচন থাকে তাৰ ওপৰত আমি এই ভিডিওটোত আলোচনা কৰিছিলো গতিকে মই আপোনালোকক সেই ভিডিওটোতে কৈছিলো যে BSNL বৰ্তমান আপোনালোকে এটা ল'ব পৰা প্ল্যান হয় BSNLৰ যিবিলাক পেক থাকে বহুত কম দামত আপোনালোকক বহুত বেছি ভ্যালিডিটি দিছিলে গতিকে বহুতো লোকে কৈছিলে আমি BSNL লে শিফট হ'ব বিচাৰিছো বহুতো লোকে অলৰেডি BSNL ইউজ কৰি আছিল কিন্তু বহুতো লোকৰ এটা ডাঙৰ প্ৰবলেম হৈছিল কি BSNL এ 3G প্ৰভাইড কৰি আছে 4G 5G BSNL ৰ নাই আৰু বহুতো জায়গাত BSNL ৰ নেটৱৰ্কে নাপায় গতিকে এইটো সময়ত এতিয়া আপোনালোকে কি ইউজ কৰিব লাগিব গতিকে আজি আমি এই ভিডিওটোত ইয়াৰ ওপৰত আলোচনা কৰিম লগতে জিঅ'য়ে তিনটা নতুন প্ল্যান লঞ্চ কৰিছে হেতুৰ ওপৰত আমি ভিডিওটো ডিসকাস কৰিম গতিকে ভিডিওটো যথেষ্ট গুৰুত্বপূৰ্ণ আৰু ইনফৰমেটিভ হ'ব সেইকাৰণে সম্পূৰ্ণভাৱে প্ৰথমৰ পৰা শেষলৈকে চাব এতিয়ালৈকে যদি আপুনি ভিডিওটোত লাইক এটা কৰা নাই জলদি লাইক এটাও কৰি দিব চেনেললৈ যদি প্ৰথম আহিছিলে সাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিও মোৰ ৰেগুলাৰ চাই থাকিব কাৰণে প্ৰথমে আমি আলোচনা কৰি লওঁ জিঅ'য়ে তিনটা নতুন প্ল্যান আনিছে এই তিনটা ওপৰত যে কি নতুন প্ল্যান আনিছে কেনেকৈ আপোনালোকে ইউজ কৰিব পাৰিব আৰু আপোনালোকে এতিয়াই গম পাই যাব যে কেনেকৈ এই সিম কোম্পানী বিলাকে আমাক ট্ৰিক কৰি থাকে আমাৰ পৰা পইচা কেনেকৈ হুহি আছে জিঅ'ৰ যিকেইটা প্ল্যান আছিল আগত যিবিলাক প্ল্যানত জিঅ'য়ে ধৰি লওক 2GB ডাটা দিছিলে তাত 1.5GB দি দিলে য'ত 3GB দিছিলে তাত 2GB কৰি দিলে জিঅ'ৰ যিটো প্ল্যান আছে 299 হেতুত এতিয়া 1.5GB ডাটা দিয়ে পাৰ ডে আৰু 28 দিনৰ ভ্যালিডিটি থাকে এটা 28 দিন এমাহ হয় বুলি কোনখন ক্যালেন্ডাৰত আছে হেতু সিম কোম্পানী বিলাকে জানে আমি নাজানো বাৰু লগতে যেটো জিঅ'ৰ 349 ৰ পেক আছে হেতু 2GB ডাটা দিয়ে 28 দিনৰ কাৰণে মানে আপোনালোকে যদি 50 টকা আৰু ভৰাই তেনেহলে আপুনি 2GB পাৰ ডে ডাটা পাব ভ্যালিডিটি একে থাকিব কিন্তু সবতকে ডাঙৰ ডিফাৰেন্সটো হৈছে কি যেটো 349 ৰ পেক থাকে যেটো আপোনালোকে 2GB আপোনালোকে পাৰ ডে ডাটা পাব হেতুত আপোনালোকে আনলিমিটেড 5G পাব যদি আপোনাৰ এটা 5G ফোন আছে আপোনাৰ যদি ঘৰত 5G নেটৱৰ্ক ভালকে পায় তেনেহলে আপুনি জাস্ট ৰিচাৰ্জ কৰি ললে আনলিমিটেড আপুনি ডাটা ইউজ কৰিব পাৰিব কাৰণ জিঅ' এয়াৰটেলে আপোনাক এতিয়া আনলিমিটেড 5G ডাটা দি আছে আপোনালোকে ইউজ কৰিব পাৰে কিন্তু আপুনি যদি 299 ৰ পেক এটা ভৰাই তেনেকুৱা ক্ষেত্ৰত আপোনালোকে ৰিচাৰ্জ যদি কৰে মানে 299 ৰ তেনেকুৱা ক্ষেত্ৰত আপুনি 1.5GB ডাটা পাব আনলিমিটেড আপোনালোকে ডাটা নাপায় মানে 5G আপুনি আনলিমিটেড ইউজ কৰিব নোৱাৰিব তেনেকুৱা সময়তে 51 101 আৰু 151 ৰ তিনটা পেক জিঅ' লঞ্চ কৰিছে যেটো 299 ৰ 1.5GB পেক আছে সেই পেকটোৰ লগত যদি আপুনি পেকটো যদি আপুনি ভৰাই আকৌ যদি আপোনালোকে ধৰি লওক 51 টো মাৰি দিলে তেনেকুৱা ক্ষেত্ৰত আপোনাৰ কি হ'ব 6GB আপুনি এক্সট্ৰা ডাটা পাব আৰু 5G আপোনালোকে ইউজ কৰিব পাৰিব যদি আপোনাৰ ফোন 5G হয় আৰু নেটৱৰ্ক যদি আপোনালোকৰ 5G পায় মানে চাওক আলটিমেটলি আপোনালোকক 349 টো ৰিচাৰ্জ কৰাব আৰু এনেকুৱা ক্ষেত্ৰত আপোনালোকে এক্সট্ৰাকে টকা বেছিয়ে ভৰিব লাগিব গতিকে যিমানে আপোনালোকে বাচিবলৈ চেষ্টা নকৰক কিয় আপোনাক এটা সিম কোম্পানীয়ে এটা টাৰ্গেটত আপোনাক নিবই যে এটো টাৰ্গেটত আমি কাস্টমাৰখিনি আনিবই লাগিব 299 ত আপুনি জানে যে আমি 1.5GB পাম লগতে 5G আমি ধৰি লওক ফ্ৰী নাপাম আনলিমিটেড ইউজ কৰিব নোৱাৰো কিন্তু আৰু যদি আমি 50 এটা ভৰাই লওঁ তেনেহলে 2GB পাম আৰু আমি ধৰি লওক 5G ইউজ কৰিব পাৰিম গতিকে 50 এটা আপোনালোকক জেনেৰেটনে নিবই গতিকে বৰ্তমান যেটো 5G ফ্ৰী দি আছে মই সেইকাৰণে আপোনাক ক'ব বিচাৰিছো যে আপুনি 349 টো যদি ভৰাই লয় 5G যদি আপুনি ইউজ কৰিব বিচাৰে 5G যদি মোবাইল আছে তেনেকুৱা ক্ষেত্ৰত আপোনালোকে এটো সুবিধা গ্ৰহণ কৰিব পাৰে কাৰণ জিঅ'ৰ যেটো 5G স্পিড থাকে বা যেটো 5G ধৰি লওক কানেক্টিভিটি থাকে এটো যথেষ্ট ষ্টেবল হয় এয়াৰটেলৰ নিচিনা নহয় এয়াৰটেলৰ কি হয় মাজে কেতিয়াবা 5G টো গুচি যায় আকৌ আহি যায় এনেকুৱা হৈ থাকে জিঅ'ৰ হেতু প্ৰবলেম নাই বাৰু গতিকে জিঅ'ৰ যদি আপোনাৰ স্পিড ভাল হয় তেনেহলে আপুনি ইউজ কৰিব পাৰে বহুতো জায়গাত জিঅ' স্পিড নাথাকে আমাৰ নিজৰ ঘৰৰ ওচৰতে জিঅ' স্পিড নাই বাৰু এয়াৰটেলে যথেষ্ট ভাল স্পিড দিয়ে গতিকে তেনেকে বহুতবিলাক জায়গাত এটা নেটৱৰ্ক থাকে যেটা বেছি স্পিড দিয়ে এয়াৰটেলৰ তেনেকুৱা অৱস্থা এয়াৰটেলৰ যিবিলাক আগৰ পেক আছিল 1.5GB হেবিলাক এটা বঢ়াই এয়াৰটেলে বেছিকে দাম লৈ মেলি ডাটা কমাই দিলে গতিকে প্ৰবলেমটো তেনেকুৱা হৈ আছে এতিয়া কথাটো হৈছে কি BSNL আপোনালোকে ইউজ কৰিব পাৰিব নে নোৱাৰে কাৰণ BSNL ৰ নাই 4G আছে নাই 5G আছে 3G BSNL ৰ আছে আৰু মই যোৱাটো ভিডিওত আপোনালোকক কৈছিলো যে আপুনি যদি বেছিকে ইন্টাৰনেট ইউজ কৰা মানুহ নহয় ইমান আপোনাক ইন্টাৰনেটৰ প্ৰয়োজনীয় নাথাকে নৰমাল আপোনাৰ কলিংৰ কাৰণে এটা ফোন লাগে তেনেহলে আপুনি BSNL ইউজ কৰক বহুতো লোকে BSNL ইউজ কৰি আছে বহুতো মানুহে বহুত বছৰৰ পৰা BSNL ইউজ কৰি আছে আৰু তেওঁলোকে জাস্ট ফোন কৰিবলৈ সেই সিমটো ইউজ কৰে গতিকে আপুনিও তেনেকুৱা ক্ষেত্ৰত BSNL ইউজ কৰিব পাৰে কিন্তু ধৰি লওক আপোনাক এতিয়া ভাল নেট এটাও লাগে আৰু BSNL আপুনি ইউজ কৰিব বিচাৰে তেনেকুৱা ক্ষেত্ৰত আপুনি BSNL ব্ৰডব্যান্ড ল'ব লাগিব আৰু আপোনাৰ ফোনৰ যেটো সিম আছে হেতু যদি আপুনি ভাল নেটৱৰ্ক পায় তেনেহলে BSNL ইউজ কৰক নহবা জিঅ' আপোনাৰ বা এয়াৰটেল যেটো আপোনালোকে ইউজ কৰি আছে হস্তিয়া পেক এটা আপোনালোকে এড কৰি থব পাৰে BSNL ব্ৰডব্যান্ডৰ যেটো কানেকচন সকলোতে আপুনি পাব প্ৰায়
সকলো জেগাতে BSNL ব্ৰডবেণ্ড এভেইলেবল থাকে ক'বাতহে আপোনাৰ ধৰি লওক এডোখৰ দুডোখৰ ঠাইত ক'বাতহে আপোনাৰ ধৰি লওক জেগাত নাপাব পাৰে কিন্তু BSNL ব্ৰডবেণ্ড অলমোষ্ট সকলো জেগাতে এভেইলেবল আছে আৰু BSNL যি ব্ৰডবেণ্ডৰ কানেকশ্যন সেইটো আপোনালোকৰ বহুত সস্তাত আপুনি পাব বাকীবিলাক কোম্পানীতকৈ গতিকে আপুনি BSNL ব্ৰডবেণ্ড ইউজ কৰিব পাৰে যদি আপোনাৰ কেফে আছে ঘৰৰ ইণ্টাৰনেটৰ প্ৰয়োজন আছে তেনেহ'লে BSNL আপুনি ব্ৰডবেণ্ড লওক যদি আপোনাৰ এভেইলেবল আছে কথাটো কি হ'ল BSNL ব্ৰডবেণ্ডতো কিছুমান প্ৰব্লেম আছে মই সেইকেইটাও কৈ দিওঁ তাত যেনে ধৰি লওক কিছুমান জেগাত সকলোতে নহয় কিছুমান জেগাত BSNLৰ যি ধৰি লওক কাষ্টমাৰ কেয়াৰ থাকে বা যি ধৰি লওক তেওঁলোকৰ অফিচিয়েলছ থাকে তেওঁলোকে আপোনাক গুৰুত্ব নিদিয়ে ধৰি লওক বোলে ৱাইফাইটো কাট খাই গ'ল ক'ৰবাত তাঁৰ ছিঙিলে তেনেকুৱা ক্ষেত্ৰত বহুত দিন লগাই দিয়ে সেই বস্তুটো ঠিক কৰিবৰ কাৰণে গতিকে সেইটো বস্তু প্ৰথমে চেক কৰিব নহ'বা আপুনি লগাব পাৰে জিঅ' এয়াৰ ফাইবাৰ জিঅ' যিটো এয়াৰ ফাইবাৰ আছে এইটো আপোনালোকে যিকোনো জেগাত লগাব পাৰে ইয়াৰ কাৰণে কোনো আপোনাক তাঁৰৰ প্ৰয়োজন নাথাকে এখন এটা ছেট টপ বক্সৰ নিচিনা বস্তু থাকে যিটো ওপৰত আপোনাৰ লগাব লগাৰ পিছত ঘৰত আপোনাৰ ভিতৰত এটা বস্তু লগাব তাৰ পৰা সেইটো কানেক্ট কৰি আপোনালোকে জিঅ' ফাইবাৰ ইউজ কৰিব এয়াৰ ফাইবাৰ ইউজ কৰিব পাৰিব লগতে আপোনালোকক ডিজিটেল চেনেলো দিব যিটো আপোনাৰ ঘৰত যদি স্মাৰ্ট টিভি আছে এণ্ড্ৰইড টিভি আছে তেনেহ'লে আপোনালোকে ইউজ কৰিব পাৰিব তাত গতিকে সেই তাৰ যিটো পেক থাকে 599ৰ এটা পেক আছে এয়াৰ ফাইবাৰৰ যিটো 100GB আপোনালোকক দিব আৰু যিটো আৰু এটা আছে পেক 399ৰ 30 MBPSৰ সেইটো আপোনালোকে লগাব পাৰে গতিকে যোনটো আপোনালোকৰ ধৰি লওক প্ৰয়োজন হয় যোনটো আপোনালোকৰ বেনিফিচিয়েল হয় সেইটো আপোনালোকে ইউজ কৰিব পাৰে কাৰণ BSNLৰ যিটো 3G আছে সেইটো আপোনালোকৰ 4G হওঁতে বা 5G হওঁতে বহুত টাইম লাগিব 4G বৰ্তমান আমাৰ ইণ্ডিয়াৰ 2-3খন ষ্টেটত লঞ্চ হৈছে কিন্তু প্ৰপাৰলি সেই সম্পূৰ্ণ ষ্টেটখনত এতিয়াও লঞ্চ হোৱা নাই গতিকে তেওঁলোকে কৈছে যে ডিচেম্বৰ মাহলৈকে তেওঁলোকে 4G 5G লঞ্চ কৰিব গৈ আছে 5Gটো বাৰু কেতিয়া হ'ব ঠিক নাই 4G তেওঁলোকে ডিচেম্বৰলৈকে অল অভাৰ ইণ্ডিয়া লঞ্চ কৰিবলৈ গৈ আছে বুলি কৈছে আৰু তেওঁলোকে এতিয়া নেটৱৰ্কৰ ওপৰত কাম কৰি আছে টাৱাৰৰ ওপৰত কাম কৰি আছে গতিকে দেখা যাওক কিমান কি হয় যদি তেওঁলোকে 4G আনিব পাৰে তেনেহ'লে নিশ্চয়টো যথেষ্ট ভাল হ'ব কিন্তু যদি আপোনালোকে BSNL ইউজ কৰিব বিচাৰে এতিয়াও তেনেহ'লে ব্ৰডবেণ্ড কানেকশ্যন আপুনি লওক ব্ৰডবেণ্ড এয়াৰটেলৰে হওক জিঅ'ৰে হওক বা BSNLৰে হওক যিবিলাক আপোনাৰ সিমৰ ৰিচাৰ্জ থাকে সেইবিলাকতকৈ বহুত সস্তাত পাব বিশেষকৈ BSNLৰ আপুনি যিটো ৰিচাৰ্জ আছে বহুত সস্তাত পাব জিঅ'ৰ তেনেকৈ আপুনি পাব আৰু এয়াৰটেলো পাব এয়াৰটেলৰ যিটো থাকে সেইটো চব জেগাত এভেইলেবল নাথাকে বাৰু গাঁৱৰ জেগাত বিশেষকৈ একদমেই নাথাকে বিশেষকৈ এইটো টাউন এৰিয়াৰ কাৰণেহে তেওঁলোকে বনাইছে নেকি মই বুজি নাপাওঁ অকল টাউন এৰিয়াতহে মই দেখুৱাই বস্তুটো আৰু বাকী জিঅ' এয়াৰ ফাইবাৰ বা জিঅ'ৰ যিকেইটা আপোনালোক একশ্যন এইবিলাক আপুনি পাই যাব বাৰু ঘৰতো আপোনালোকে কানেক্ট ধৰি লওক কণ্টেক্ট কৰিব লাগিব তেওঁলোকৰ অফিচিয়েলৰ লগত তেওঁলোকে নিশ্চয় আপোনালোকক এইবিলাক কেনেকৈ ক'ত লগাব লাগিব কি কৰিবলৈ সকলোবিলাক বস্তু বুজাই দিব BSNLৰ তেনেকৈ অলমোষ্ট সকলো জেগাতে আপুনি পাই যাব মানুহ BSNLৰ ব্ৰডবেণ্ডৰ কানেকশ্যন ল'বৰ কাৰণে গতিকে আপুনি নিজৰ সুবিধাৰ মতে যিটো আপোনালোকৰ হয় সেইটো লগাব পাৰে গতিকে এই ভিডিঅ'টোৰ মেইন উদ্দেশ্য এইটোৱে যদি আপুনি BSNL ইউজ কৰিম বুলি ভাবিছে তেনেহ'লে ব্ৰডবেণ্ড লওক যদি আপোনালোকে বিচাৰিছে এটা ভাল ইণ্টাৰনেট কানেকশ্যন ইউজ কৰিবলৈ তেনেহ'লে ব্ৰডবেণ্ড লওক যদি আপোনালোকৰ ইণ্টাৰনেটৰ প্ৰয়োজন নাই BSNLে ভাল নেটৱৰ্ক আপোনাক দি আছে তেনেহ'লে আপুনি BSNLৰ চিম ইউজ কৰক আৰু ধুনীয়াকৈ আপুনি 3Gতে নৰ্মেল হোৱাটছআপ মেছেজ এনেকুৱা ধৰণৰ কাম কৰি থাকিব পাৰিব যদি আপোনাক ভাল এটা ইণ্টাৰনেট স্পীড লাগে উইদাউট বাফাৰিং 108GB আপোনাৰ ভিডিঅ' চাব লাগে তেনেহ'লে আপোনালোকে এটা ভাল নেটৱৰ্ক ল'ব লাগিব আৰু মই যদি চাবলৈ যাওঁ ক'বলৈ যাওঁ এতিয়া বেষ্ট হৈছে ব্ৰডবেণ্ড কানেকশ্যন যিটোৱে আপোনাক বেনিফিট দিব পইচাৰ ভেলু ৰাখিব ভাল স্পীড পাব সকলোবিলাক কাম আপোনালোকৰ হৈ যাব গতিকে ভিডিঅ'ত যদি আপোনাৰ ইনফৰ্মেটিভ লাগিলে সকলোবিলাকৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু আপোনালোকে ভাবে ব্ৰডবেণ্ড কানেকশ্যন বেছি ভাল নে বাৰু বৰ্তমান আপোনাৰ যিটো মোবাইলৰ ৰিচাৰ্জ কৰি নেট ইউজ কৰা সেইটো বেছি ভাল আপোনালোকে নিশ্চয় তলত কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে ইনফৰ্মেশ্যনটো লাভ কৰে আপোনাৰ নতুন ভিডিঅ' ৰাইজ লৈ ধন্যবাদ